ইমান তোমাকে ইমান এনেকুৱাকৈ ক'ব বুলি মই ভবাই নাছিলোঁ। দুখীয়া মানুহ হ'লোঁ বুলিয়ে যে ইমান বেয়াকৈ ক'ব পাৰিনে কোনোবা কাৰোবাক। মই যে দুখীয়া ঘৰত জন্ম হ'লোঁ, ইয়াত কি মোৰ ভুল আছিল নেকি? মোৰ মা দেউতাইতো দুখীয়া হওঁ বুলি হোৱা নাছিল নহয়, তেওঁলোকক ভগৱানে এইখিনি দিছে, সেইটো কাৰণে তেওঁলোক দুখীয়া হ'ল। কি ভুল আছিল মোৰ মা দেউতাৰ আৰু মোৰ সীমান্তৰ মাকে যে মোৰ কথা ইমান বেয়াকৈ কৈছে? মই কি তেনেকুৱা ছোৱালী নেকি? টকাৰ লোভত মই সীমান্তক ভাল পাইছোঁ নেকি? মই কোনোদিন ভবা নাছিলোঁ সীমান্তৰ মাকে যে মোক ইমান বেয়াকৈ ক'ব পাৰিব। যিজনী মানুহে আমাৰ ঘৰত আহি চাহ তাহ খাই গৈছে, প্ৰথমে মই তেওঁক বহুত ভাল বুলি ভাবিছিলোঁ, কিন্তু আজি তেওঁৰ মুখৰ পৰা যিবোৰ কথা শুনিলোঁ তেওঁৰ প্ৰতি মোৰ অলপো সন্মান নাইকিয়া হৈ গ'ল। মানুহে মানুহক যে দুখীয়া বুলি কেনেকৈ ইমান নিদাৰুণভাৱে কথা ক'ব পাৰে নহয়, কেনেকৈ হাঁহিব পাৰে আমাৰ নিচিনা মানুহৰ ওপৰত। মইতো এনেই বহি থকা নাই, মই আজি নিজে কৰ্ম কৰিছোঁ, দুটকা টকা ঘটিছোঁ, ঘৰখনো বনাব লৈছোঁ। সীমান্তই সহায় কৰিম বুলি কৈছিল, কিন্তু মই নালাগে বুলি ক'লোঁ। তথাপিও মাকে বাৰু মোক কিয় টকাৰ লোভীয়া বুলি ক'লে? সীমান্তই কৈছে নেকি বাৰু মাকক মই তাৰ পৰা টকা লৈছোঁ বুলি? যদি সীমান্তই এইষাৰ কথা মাকক কৈছে, তেনেহ'লে মই সীমান্তক কোনোদিন মাফ নকৰোঁ। সি মোৰ বিষয়ে কেনেকৈ ইমান বেয়াকৈ লগাব পাৰে মাকক? তাৰ কাৰণে মই ইমান দূৰ গ'লোঁ সীমান্তক লগ পাম বুলি, তাৰ লগত ভালকৈ কথা পাতিম কি হৈছে কি নাই হোৱা বুলি। কিন্তু আজি তেওঁৰ মাকৰ মুখৰ পৰা যিবোৰ শুনি আহিলোঁ নহয়, মই আৰু সীমান্তৰ লগত কোনোদিন কথা নাপাতোঁ। তাৰ লগত মোৰ সকলো সম্পৰ্ক শেষ কৰি পেলাম আজিয়ে। মই নিজকে আজি এনেকুৱা লাগিছে নহয়, বহুত তললৈ পৰি গ'লোঁ যেন লাগিছে। নিজৰ যেন সন্মান ক'তোৱে নাই, দুখীয়া মানুহৰ চাগে সন্মান ক'তোৱে নাই, দুখীয়া মানুহৰ স্থান ক'তোৱে নাই। আচলতে এয়া মোৰ কপালৰে দুখ নে কি দুখ জানো, মই নিজে ধৰিব পৰা নাই। মোৰ লগতে বাৰু কিয় এনেকুৱাবোৰ হ'ব লাগে? মই বহুত ভাল বুলি ভাবিছিলোঁ সীমান্তৰ মাকক, আৰু মই সীমান্তৰ লগতে বিয়া হ'ম বুলি ভাবিছিলোঁ। কিন্তু মাকৰ এনে ব্যৱহাৰ দেখি মই কেনেকৈ বাৰু সীমান্তলৈ বিয়া হ'ম, আৰু কেনেকৈ সীমান্তৰ লগত সম্পৰ্কটো ৰাখোঁ? আচৰিত, মানুহবোৰো কেনেকুৱা ন, ইমান টাউনত থাকিও, ইমান অজস্ৰ টকা পইচা থাকিও তেওঁলোকৰ মানসিকতা কেনেকুৱা? মই দুখীয়া বুলি আজি হাঁহিছে, ভগৱানে নকৰক তেওঁলোকৰ লগত যদি কোনোবা দিন এনেকুৱা হয় তেতিয়া তেওঁ কি কৰিব? সীমান্ত, তোমাৰ লগত মোৰ যি আছিল সকলো শেষ আৰু আজিৰ পৰা মই তোমাক কোনোদিন মনত নেপেলাওঁ। মই যে তোমাক ভাল পাইছিলোঁ সেয়াও মই পাহৰি যাম। মাজনী, তই ওলাই গৈছিলিহে সীমান্তহঁতৰ ঘৰলৈ, ইমান সোনকালে আহিলে যে। মা, নক'বা আৰু, আজি মোক কিমান অপমান কৰিলে নহয় সীমান্তহঁতৰ মাকে। কি, ইয়াতে কি কৈছ মাজনী? সীমান্তৰ মাকে অপমান কৰিলে? সেইদিনা দেখোন সীমান্তৰ মাক আহি আমাৰ ঘৰত চাহ তাহ খাই গৈছে। অ মা, মানুহে নকয় জানো ধনী মানুহৰ মহিমা বুজিব নোৱাৰি বুলি, আমাৰ দুখীয়া মানুহৰ ক'তো স্থান নাই অ মা, সেইটো কাৰণে চাগে সীমান্তৰ মাকে মোক ইমানখিনি অপমান কৰিলে। তই ভালকৈ কচোন খোলা খুলিকৈ কথাবোৰ, মহলে একো ধৰিব পৰা নাই। কি ক'লেনো সীমান্তৰ মাকে? সীমান্তৰ মাকে মোৰ চৰিত্ৰ ধৰি কথা কৈছে, মই বোলে কেনেকুৱা ছোৱালী সীমান্তৰ মাকে ভালকৈ জানে, মই হেনো টকাৰ কাৰণে সীমান্তক ভাল পাই আছোঁ, আৰু বহুত কিবা কিবি কৈছে মা। মই তোমাৰ আগত কেনেকৈ কওঁ, মোৰ নিজৰে চকু পানী ওলাইছে। সীমান্ত একো কোৱা নাইনে ইমানবোৰ কথা মাকে কোৱাৰ পিছতো? সি ভিতৰতে সোমাই আছিল, মই যোৱা বুলি গমেই নাপায়। মাকেহে ক'লে মোক সীমান্ত ঘৰৰ ভিতৰত নাই বুলি, কিন্তু অহাৰ সময়তহে মই সীমান্তক লগ পালোঁ। কিন্তু সীমান্তইনো কি ক'ব, সিটো একো শুনাই নাই, সি অকল মাকৰ হৈ মোক চৰি বুলি ক'লে। সিমানখিনিতে জানো হ'ব মই আজি যিমানখিনি অপমান পাইছোঁ নহয়, সেইখিনিয়ে মোক মানে সদায় কন্দুৱাব। মাজনী, তাই দুখ নকৰিবি, আমাৰ দুখীয়া মানুহৰ কপালখনেই এনেকুৱাও, সদায় অকল দুখ অপমান সহ্য কৰি থাকিবলগীয়া হয়। ধনী মানুহে আমাক দেখিলে সদায় হাঁহে, এতিয়া মোকো গাঁৱৰ মানুহে কমতি নাহাঁহে নেকি? মই এতিয়া বুজি বেলেগৰ ঘৰত কাম কৰোঁ, কিমান যে হাঁহে, মোৰ পিক পিছে কিমান যে কথা পাতে, কিন্তু মই সেইবিলাক গুৰুত্ব নিদিওঁ, কাৰণ জানো নকৰিলে যে নহ'ব, ঘৰখন নচলিব। জানানে মা, সীমান্তৰ মাকে মোক কৈছে মই টকাৰ লোভীয়া বুলি। আজিতো মই সীমান্তৰ পৰা কোনোদিন টকা এটকা লোৱা নাই, তুমিতো নিজে দেখিছাই, মই যিখিনি পাৰিছোঁ নিজে কষ্ট কৰিছোঁ, সেই কাপোৰ বিকো, দিনে ৰাতি সেই দোকানতে থাকোঁ, কাপোৰ যাতে বিক্ৰী হওক বুলি। মই কেনিবা ওলাই গ'লে কাষ্টমাৰ ঘূৰি যাব বুলি ভাবি পিনে মই কেনিও ওলাই নাযাওঁ, কিন্তু তথাপিও সীমান্তৰ মাকে বাৰু মোক কিয় এনেকৈ ক'লে, মই দুখীয়া বুলিয়ে এনেকৈ ক'লেনে? মাজনী, তোকনো মই কি ক'ম, মই মোৰ নিজৰ কপালকে দুখ দিছোঁ। আমি চাগে ধনী হোৱা হ'লে তই এই ধনী ঘৰত জন্ম হ'ব পাৰিলি হ'লে তই এনেবোৰ কথা শুনিবলগীয়া নহ'লহেঁতেন। আজি মোৰ আৰু তোৰ দেউতাৰ কাৰণে তই এইবিলাক কথা শুনিবলগীয়া হৈছে। মা প্লিজ, তুমি তেনেকৈ নক'বা, তুমি থকাৰ কাৰণে আজি মই ইমানখিনি উন্নতি কৰিব পাৰিছোঁ। যিয়ে নহওক, তুমি মোক ইমানখিনি পঢ়োৱালা শুনোৱালা, লাগিলে বেলেগৰ ঘৰত কাম কৰি আহক, আজি মই যে দোকানখন খুলিছোঁ কেৱল একমাত্ৰ তোমাৰ বাবে, তুমি দিয়া টকাকেইটাইহে মই দোকানখন খুলিছোঁ, নহ'লেতো মই একোৱেই কৰিব নোৱাৰিলোহেঁতেন। মাজনী, তই দুখ নকৰিবি, তোক কন্দা দেখিলে মোৰ মনটো অলপো ভাল নালাগে, মোক মাফ কৰি দে তই, আৰু দুখীয়া ঘৰত জন্ম লোৱাতে সঁচাকৈ পাপ হয়ও, দুখীয়া মানুহৰ জীৱনত কোনোদিন সুখ নাহে। তুমি লেখান দিবা, তুমি মাফ নুখুজিবা, মই চাবা মই আৰু কষ্ট কৰিম, আমাৰ ঘৰখন মই ধনী কৰিহে আহিলোঁ, তেতিয়া তেওঁলোকে গম পাব নহয় আমিও দুখীয়া নহয় বুলি। মাজনী, কথাবোৰ ক'বলৈ আৰু ভাবিবলৈ বহুত সহজ, কিন্তু কৰাটো মুখৰ কথা নহয়, ইয়াতো অকলে কেনেকৈ কৰিব পাৰোঁ ইমানবোৰ? মা, মই সেইবোৰ একোৱেই নাজানো, মই কেনেকৈ কৰিম কি কৰিম, কিন্তু মই এটা কথা জানো, আজিৰ দিনত দুখীয়া হৈ থাকি লাভ নাই। আগতে মই যিদৰে ভাবিছিলোঁ সেইটোৱে সঁচা হ'ল, দুখীয়া মানুহক এই সমাজত কোনেও স্থান নিদিয়ে, কোনেও পাত্তা নিদিয়ে, সেইটো কাৰণে মই ধনী হ'বই লাগিব, আৰু মই কষ্ট কৰিম, মই এদিন ধনী হৈহে দেখাম। মাজনী, মোৰ আশীৰ্বাদ সদায় তোৰ লগত আছে, তই উন্নতি কৰিলে মোৰে ভাল লাগিব, কিন্তু তই ইমানবোৰ কষ্ট কেনেকৈ কৰিবি বাৰু, তোৰ কষ্ট মোৰ ফালে চাই থাকিব নোৱাৰোঁ পাই। মা, তোমাৰ আশীৰ্বাদ মোৰ লগত আছে যেতিয়া নেকি, তুমি একোৱেই চিন্তা নকৰিবা, মই কৰিব পাৰিম, আৰু তুমি মোক সহায় কৰিবা, মই পাৰিমেই কৈছোঁ নহয়, পাৰিবই লাগিব। মই ইমানখিনি আজি অপমান সহ্য কৰিছোঁ একমাত্ৰ দুখীয়া হোৱাৰ কাৰণে, এই দুখীয়াৰ চিন মোৰ কপালৰ পৰা মই আঁতৰাব লাগিব। মা, মই আৰু এটা সিদ্ধান্ত লৈছোঁ। কি সিদ্ধান্ত লৈছে মাজনী তাই? মা,
মই সীমান্তৰ লগত আৰু কোনোদিন কথা নাপাতো আৰু তাৰ লগত মই মোৰ সকলো সম্পৰ্ক শেষ কৰিছোঁ আজিৰ পৰা। মাজনী, ইয়াতে কি কৈছ? মাকৰ কথাৰ কাৰণে তই ইমান ভাল পোৱা ল'ৰাটোক এৰি দিবিনে? অঁ মা, কি কৰিবা আৰু উপায়তো নাই। এই যিখন ঘৰত মই বোৱাৰী হৈ যাম বুলি ভাবিছিলোঁ, সেইখন ঘৰৰ শাহুৱে যদি মোক নিজৰ ছোৱালী বুলি মানি নলয়, মই বাৰু সেইখন ঘৰলৈ বিয়া সোমাই কি কৰিম? গোটেই জীৱনটোতো অশান্তিতে থাকিব লাগিব, তাতকৈ মই বিয়া নোসোমোৱাই ভাল হ'ব। মাজনী, তই কি কৈছ এবাৰ ভাবি চা ভালকৈ, এইবোৰ সৰু সুৰা কথা নহয়, সীমান্তই তোক বহুত ভাল পায় মই জানো নহয়। নাই মা, তুমি ইয়াত মাত নেমাতিবা, এইটোৱে মোৰ শেষ সিদ্ধান্ত, মই নিজে নিজক সলনি কৰিবই লাগিব। আজি মই যিখিনি কথা শুনিবলগীয়া হৈছে একমাত্ৰ মোৰ ভাল পোৱাৰ কাৰণে। আজি মই সীমান্তক ভাল নোপোৱা হ'লে, সীমান্তহঁতৰ ঘৰলৈ নোযোৱা হ'লে ইমানবোৰ অপমান সহ্য কৰিবলগীয়া নহ'লহেঁতেন। আজি সীমান্তৰ মাকে মোৰ চকু খোল খুৱাই দিলে, সেইটো কাৰণে মই গম পাইছোঁ এই সমাজত ধনী দুখীয়াৰ পাৰ্থক্য সদায় থাকিব লাগিব। সেইটো কাৰণে দুখীয়া হৈ থাকিলে নহ'ব, আৰু এই ভাল পাই এইবিলাক কৰি একো লাভ নাই। জানানে মা, আজিৰ দিনত টকাই সকলো, টকা থাকিলে সকলোৱে তোমাক ভাল পাব, টকা নাথাকিলে সকলোৱে তোমাক অনাদৰ কৰিব। সেইটো কাৰণে আজিৰ পৰা মই এই ভালপোৱা এইবিলাক এই শব্দটোৰ পৰা আঁতৰি থাকিম। আজিৰ পৰা মই কেৱল টকা ঘটিবলৈহে চেষ্টা কৰিম আৰু টকা ঘটি যাম। হ'ব দে মাজনী, তই যদি এইটো ঠিক বুলি ভাবিছ, মইনো কি ক'ম, বাকী তোৰ ভাল হোৱাটোৱে মই আশা কৰোঁ। হ'ব মা, তুমি আৰু দেউতা আছা নহয় মোৰ লগত, এয়াই মোৰ কাৰণে যথেষ্ট, মোৰ ভালপোৱা মোক নালাগে। যা, এতিয়া মুখ হাতকেইটা ধুই লগৈ, এইবিলাক কথা ভাবি সময় নষ্ট কৰি নাথাকিবি আৰু মনটো বেয়া কৰি নাথাকিবি, সেই কামত লাগগৈ। এইবিলাক ভাবি থাকিলে নিজৰ মনটোহে বেয়া লাগিব। অঁ মা, তুমি ঠিকেই কৈছা, মই এইবিলাক ভাবি থাকিলে নহ'ব। আজি মই যাৰ কাৰণে ইমানখিনি কথা শুনিছোঁ, সি জানো ভাবিছে মোৰ বিষয়ে? বাৰু সীমান্ত, তুমি মোক ইয়ালৈ এইদৰে কিয় মাতি পঠালা? তোমাৰ লগত মোৰ কিছুমান কথা পাতিব লগা আছে, সেইটো কাৰণে মাতি পঠালোঁ। হ'ব, মোৰ তোমাৰ লগত কথা পাতিবলৈ মন যোৱা নাই, মই যাওঁ ইয়াৰ পৰা। চাইলি, প্লিজ তেনেকৈ নক'বাচোন, মোৰ কথাবোৰ তুমি ভালকৈ শুনা। শুনিবলৈ কি বাকী আছে? যিখিনি শুনিব আছিলে মই শুনিলোঁ আৰু। চাইলি, তুমি মোক বহুত ভুল ভাবি আছা, মই তোমাক বহুত ভাল পাওঁ, তুমি গম পোৱাই চাগে মই তোমাক কিমান ভাল পাওঁ। হ'ব সীমান্ত, তুমি মোক ভাল পোৱা যদি পোৱা, কিন্তু মই তোমাক ভাল নাপাওঁ। চাইলি, এয়া তুমি কি কৈছা, তুমি কি কৈছা এবাৰ ভাবি চাইছানে? মই তোমাৰ কাৰণে আহিছোঁ তোমাৰ লগত কথা পাতিবলৈ, আৰু তুমি এইদৰে কৈছা? অঁ, যিটো সঁচা মই সেইটোৱে কৈছোঁ, কেলে তোমাৰ শুনি গাত লাগিলে নেকি কথাবোৰ? মই গম পাইছোঁ তুমি মানে মাৰ কথা এতিয়াও ধৰি আছা ন, তুমি বেয়া পাইছা, চোৱা মই তোমাৰ কাৰণে কি আনিছোঁ। কেলে, তুমি মোক গিফ্ট দি পিনে মোক কিনিব খুজিছা নেকি? তোমাৰ মাৰ দৰে কি তুমিও মোক সেই টকাৰ লোভিয়া বুলি ভাবিছা নেকি? চাইলি, চোৱা মোৰ মাথাটো গৰম নকৰিবা, এনেই ফালতু কথাবিলাকত লাগি নাথাকিবা দেই। তোমাক মই কেতিয়া টকাৰ লোভিয়া বুলি ক'লোঁ? মই তোমাৰ আজি জন্মদিন কাৰণে এই ফুলখিনি আনিছোঁ আৰু তোমাৰ কাৰণে কেক এটা আনিছোঁ, আমি দুয়োটাই তোমাৰ বাৰ্থডেটো স্পেচিয়েল কৰিম বুলি মই এইদৰে আহিছিলোঁ। অঁ, তুমি মানে মোৰ বাৰ্থডেটো স্পেচিয়েল কৰিব আহিছা, নালাগে সীমান্ত, সেই তোমাৰ মাৰ দৰে তুমিও মোক চাগে সেই কেক খাই নাই পোৱা বুলি ভাবিছা নেকি? আকৌ সেইটো কাৰণে মোৰ কাৰণে চাগে কেক লৈ আহিছা, মই তেনেকুৱা কেক বহুত খাই পাইছোঁ সীমান্ত। তুমি তোমাৰ কেকটো লৈ যোৱা ঘৰলৈ, তোমালোকৰ মা ভণ্টিহঁতকে খুৱাই দিবা, নালাগে মোক তোমাৰ পইচাৰে অনা কেক। চাইলি, ডন্ট ক্ৰছ ইয়াৰ লিমিট, তুমি এইবিলাক কি কৈছা, তুমি এবাৰ ভাবি চাইছানে? মোৰ মাৰ বিষয়ে তুমি কৈছা আৰু মোৰ ভণ্টিহঁতৰ বিষয়ে কৈছা। অঁ, গাত লাগিলে মানে মা আৰু ভণ্টিহঁতৰ কথা কোৱা দেখি ন, তোমাৰ মায়ে উঠনি মোক কি কি ক'লে, তুমি এবাৰ হ'লেও মাক প্ৰশ্ন কৰিলানে? চোৱা চাইলি, তোমাক মই মাৰ হৈ পিনে চৰি বুলি ক'লোৱেই, মায়ে একো কথা নুবুজে, তুমিতো সেইটো ভালকৈয়ে জানা, আৰু মায়ে যে তেনেকুৱা কৰিব ময়ো ভবা নাছিলোঁ। মইতো গম পোৱা হ'লে তেতিয়া মাক মই বহুতখিনি কথা ক'ব পাৰিলোহেঁতেন, কিন্তু মই সেইটো সময়ত তোমালোকৰ ওচৰত নাছিলোঁ, মায়ে কি ক'লে মই সেইটো গম নাপাওঁ। অঁ, মই পাহৰিয়ে গৈছিলোঁ, মই আকৌ এইদৰে অহাৰ পিছতো তুমি মাক এবাৰো প্ৰশ্ন কৰিব নোৱাৰিলানে তুমিনো চাইলি কি ক'লা বুলি? কিন্তু তুমিনো ক'ত পাৰিবা, তুমি আকৌ মাৰ কথাহে শুনা, মইতো তোমাৰ কোনো নহয় ন। চাইলি, চোৱা মই তোমাক ভালে ভালে কৈছোঁ, তুমি আৰু মা মোৰ জীৱনৰ আটাইতকৈ ইম্পৰ্টেণ্ট হয়, মাৰো যেনেকৈ মোৰ আপোন, তুমিও মোৰ আপোন, তোমাক এৰিও মই থাকিব নোৱাৰোঁ আৰু মাক এৰিও থাকিব নোৱাৰোঁ, কিন্তু তুমি মোৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰা। মায়ে আমাৰ সম্পৰ্কটো মানি লোৱা নাই, কিন্তু মই মাক বুজাম নহয়। হ'ব সীমান্ত, তুমি আৰু একো ক'ব নালাগে, তুমি কিমান মোক ভাল পোৱা, কি কৰিব পাৰা মোৰ কাৰণে, মই সকলোবোৰ গম পালোঁ। আৰু শুনা এটা কথা, মই তোমাৰ লগত কোনো সম্পৰ্ক ৰাখিব নিবিচাৰোঁ, আজিৰ পৰা মই অকলশৰীয়া জীৱনেই ভাল পাওঁ। তুমি যে ধেমালি কৰি আছা মই গম পাইছোঁ নহয়, তুমি মোক বহুত ভাল পোৱা, তুমি মোক এৰি থাকিব নোৱাৰা তুমি কৈছিলা নহয়। ৰখা এক মিনিট, তুমি তোমাৰ মনটো খুচ হৈ যাব, মই কেকটো আনিছোঁ আৰু গিফ্ট এটা আনিছোঁ তোমাৰ কাৰণে। চাইলি, এয়া লোৱা কেক কাটা, তুমি তোমাৰ বাৰ্থডেটো আজি মই বহুত স্পেচিয়েল কৰিম। বাৰ্থডেটো মোৰ স্পেচিয়েল কৰিবা, যিটো মানুহে মোক ফোন এটাই নকৰিলে মোৰ জন্মদিনৰ দিনা, কি স্পেচিয়েল কৰিবা মোৰ বাৰ্থডেটো তুমি? চাইলি, মোৰ ভুল হৈ গ'ল, মোক ক্ষমা কৰি দিয়া, মই আৰু তোমাক কিমানবাৰ ক্ষমা খুজিম। মায়ে সেই এইবিলাক কথা কৈ থকাৰ কাৰণে মোৰ মনটো ভাল লগা নাছিল, আমাৰ সম্পৰ্কটো মানি নোলোৱাৰ কাৰণে মই তোমালোকে কেইদিনমান ফোন কৰা নাছিলোঁ, কিন্তু মই এটা কথা বুজি পালোঁ, মই তোমাৰ লগত কথা নপতাকৈ থাকিব নোৱাৰোঁ, মই তোমাক বহুত ভাল পাওঁ। এয়া লোৱা কেক কাটা, তুমি তুমি আৰু মাৰ গতে চাগে মোক কেক খাই নোপোৱা বুলি ভাবিছা ন, এয়া লোৱা তোমাৰ কেক, মই ইয়াত তলতে পেলাই দিছোঁ, নেলাগে মোক এনেকুৱা কেক, তোমাৰ টকাৰে মই এটা বস্তু নলওঁ। আৰু এইবোৰ তুমি মই ভাল পোৱা ফুলবোৰ আনিছিলা নহয়, এইখিনি মই পেলাই দিছোঁ, নেলাগে মোক একো তোমাৰ পৰা। চাইলি, ইয়াত তুমি কি কৰিলা, তোমাৰ কিন্তু বহুত বেছি হৈছে, মই তোমাক উঠনিৰ পৰা চৰি চৰি কৈ আছোঁ, কিন্তু তুমি মোক মানে মাফ কৰি দিয়া নাই, কিয় তুমি একেবোৰ কথাকে ধৰি আছা? তোমাক মই মাফ কৰি দিব লাগে, তেনেহ'লে তুমি মোৰ সন্মানটো ঘূৰাই আনিব পাৰিবা। তোমাৰ মায়ে উঠনি মোক যিখিনি অপমান কৰিলে, মোক ক'লে মই টকাৰ লোভিয়া, মই চৰিত্ৰহীন। কি, তোমাক মায়ে এইবুলি কৈছে নেকি? আৰু শুনা, বহুতখিনি কৈছে, আৰু শুনিবলৈতো বাকী আছেই, সেইখিনি শুনিলেহে গম পাবা আৰু মোক কি কি ক'লে। তোমাৰ মায়ে কৈছে তোমাৰ পিছফালে বোলে হাজাৰজনী ছোৱালী লাইন লাগি আছে ন, যিবোৰ ছোৱালীয়ে তোমালৈ বিয়া সোমাব বিচাৰে, তোমাৰ টকা দেখি তোমাৰ ঘৰ দেখি, ময়ো হেনো তাৰ মাজতে এজনী, মোৰ নিচিনা ছোৱালী বোলে কি আছেনো মোৰ ওচৰত, যিটো যে বেলেগৰ ওচৰত নাই। নাই, মায়ে তেনেকৈ কেতিয়াও ক'ব নোৱাৰে, মই মোৰ মাজনীক জানো নহয়, মায়ে তেনেকৈ কেতিয়াও নকয়। অঁ,
এতিয়া তোমাৰ আসল পৰিচয়টো ওলাই পৰিলে মিষ্টাৰ সীমান্ত বৰুৱা, গম পালো নহয় তুমি কেনেকুৱা। মইহে মানে মিছা কথা কৈছো, তোমাৰ মায়ে এইবিলাক কথা কোৱা নাই মানে, মই সজাই সজাই কৈছো নহয় জানো। অঁ তুমি সজাই সজাই কৈছা, মোৰ মায়ে কেতিয়াও তেনেকৈ এজনী ছোৱালীক ইমান বেয়াকৈ ক'ব নোৱাৰে। হয় খঙত কিবা কিবি দুষাৰ ক'ব পাৰে, কিন্তু ইমান তললৈ কেতিয়াও মোৰ মা পৰি যাব নোৱাৰে। হ'ব সীমান্ত, তুমি আৰু একো ক'ব নালাগে, তোমাৰ কথাবোৰে মোক বুজাই দিলে তুমি যে মোক কিমান ভাল পোৱা। চোৱা চাইলি, ইয়াত ভাল পোৱাক লৈ কোনো কথা নাহে, কিন্তু মই যিটো সঁচা সেইটোহে কৈছোঁ, মোৰ মায়ে সেনেকুৱা কথা কেতিয়াও নকয় বুলি। ঠিকে কৈছা তুমি, ময়ে মিছা কথা কৈছোঁ, তোমাৰ মায়ে মোক তেনেকৈ কোৱা নাই, মই নিজে সাজি সাজি কৈছোঁ। হ'লতো এতিয়া তুমি ভাল পালা নহয়, এতিয়া তুমি খুচ চলা নহয়। চোৱা চাইলি, তোমাক মই কিমানবাৰ কম, মাফ কৰি দিয়া, এইবিলাক কথা ধৰি নাথাকিবা। মায়ে যেনিবা এষাৰ দুষাৰ খঙতে ক'লেই, তুমিনো কিয় কাট পাতি লৈছা? এই মা হয় আৰু খং কৰিবই ন অলপ, ল'ৰাটোৰ কাৰণে আৰু ভাল ঘৰ ছোৱালী এজনী বিচাৰিছিলে, এতিয়া তুমি অলপ নিম্ন খাপৰ হ'লা, সেইটো কাৰণে মায়ে অলপ খং কৰি আছে আৰু। হয় নেকি, মই দুখীয়া ঘৰৰ বুলিয়ে তোমাৰ মায়ে মোক যি হ'লেও অপমান কৰিব পাৰেনে? মই চৰিত্ৰহীন, মই টকা লোভীয়া, সকলোবোৰ ক'ব পাৰে, মই এষাৰো মাত মাতিব নোৱাৰোনে তোমাৰ মাৰ বিৰুদ্ধে? চোৱা চাইলি, মোক খং তোলাই নল'বা, কিন্তু মায়ে তেনেকৈ কোৱা নাই কৈছোঁ, নাই কোৱা, তুমি এনেই নিজে সাজি সাজি কৈ নাথাকিবা। তুমি যদি তোমাৰ মাক ইমান বিশ্বাস কৰা, তেনেহ'লে তোমাৰ মায়ে চাই দিয়া আৰু দেউতাই চাই দিয়া ছোৱালীজনী তুমি কিয় বিয়া নাপাতা? তোমাৰ মায়ে কৈছে দেখোন তোমাৰ কাৰণে তেওঁলোকে ছোৱালী ঠিক কৰিলে বুলি, আৰু তুমিও পচন্দ কৰিছা বুলি। চোৱা চাইলি, এইষাৰ কথা মায়ে মিছা কৈছে, মই কোনো ছোৱালী চোৱা নাই, আৰু মাহঁতেও মোৰ কাৰণে কোনো ছোৱালী চোৱা নাই, এনেই তোমাক এৰুৱাবলৈ মোৰ পৰা সেইবোৰ কথা কৈছে। হয় নেকি, তোমাৰ মাৰ গতে তুমিও বৰ ভাল অভিনয় কৰিব জানা দেই, কিমান যে মিছা কথা নকওঁ আৰু। এই ছোৱালী চাইছা যদি চাইছোঁ বুলি কৈ দিয়া, মোকনো কি আৰু, মোৰ নিচিনা দুখীয়া ঘৰৰ ছোৱালী যদি হ'লেও মই খাব পাৰিম, কষ্ট কৰি হ'লেও খাব পাৰিম। তোমাৰ দৰে ধনী ল'ৰা মই পিছ পৰি থকা নাই নহয়, মোক নালাগে টকা পইচা, মই অকণমান মৰমহে বিচাৰিছিলোঁ, সেইখিনিও নাপালোঁ তোমালোকৰ ওচৰত, কেৱল গৰিহণাহে পালোঁ। সেইটো কাৰণে যোৱা, মা দেউতাই যাক চাই দিছা তাতে বিয়া পাতা, মোৰ ওচৰলৈ আহি মোক আমনি দি নাথাকিবা আৰু। চোৱা চাইলি, মই শেষবাৰৰ বাবে কৈছোঁ, মই তোমাক বহুত ভাল পাওঁ, আৰু মোক মাফ কৰি দিয়া, আৰু মোৰ মাকো মাফ কৰি দিয়া। মায়ে তেনেকৈ কোৱা নাই মই জানো, তথাপি কিন্তু মই তোমাৰ পৰা সেই মাফ খুজিছোঁ মাৰ কাৰণে আৰু মোৰ কাৰণে। মিষ্টাৰ সীমান্ত, তুমি মাফ খুজিছা, তেনেহ'লে এটা যদি মই চৰ্ত দিওঁ, তুমি চৰ্তটো পূৰ কৰিব পাৰিবানে? কি চৰ্ত কোৱাচোন, কোৱা চাইলি, মই তোমাৰ কাৰণে সকলো কৰিব পাৰিম। তোমাক যদি কওঁ তোমাক মোক লাগে নে তোমাৰ মাক লাগে, এটা চিলেক্ট কৰা, তুমি তেতিয়া পাৰিবানে? ইয়াত তুমি কি কৈছা চাইলি, মই তোমালোক দুয়োজনীকে বহুত ভাল পাওঁ, কাকো মই এৰি থাকিব নোৱাৰোঁ। মই পাগল হৈ গৈছোঁ সীমান্ত, মই তোমাৰ প্ৰশ্ন উত্তৰ মই পাই গ'লোঁ, তুমি যে কাক এৰি থাকিব নোৱাৰা পাৰা মই গম পাই গ'লোঁ। তুমি তোমাৰ মাক এৰি থাকিব নোৱাৰোঁ বুলি তুমি সঁচা কথাটো কৈ দিলে হ'ল, মোক আৰু আজিৰ পৰা আমনি নিদিবা আৰু, মই তোমাৰ লগত মোৰ সম্পৰ্ক, মোৰ ভালপোৱা সকলোবোৰ শেষ কৰিছোঁ। কাইলি, তুমি এনেকৈ সম্পৰ্কটো শেষ কৰি দিওঁ বুলি ক'লে শেষ কৰিব নোৱাৰা নহয়, ইয়াত মোৰো মতামত লাগিব, আৰু তুমি যিকেইটা অপশ্যন দিছা দুইটাই মোৰ জীৱনৰ বহুত ইম্পৰ্টেণ্ট হয়, ইম্পৰ্টেণ্ট পাৰ্ট হয়, মই কাকো এৰি থাকিব নোৱাৰোঁ। চোৱা সীমান্ত, বৰষুণ দিছে, সেই আমি প্ৰথম ডেটটোলৈ যেতিয়া যাওঁতে তেতিয়াও এইদৰে বৰষুণ দিছিল, তেতিয়া তিতিছিলোঁ আমি, তেতিয়া যে তুমি মোক কৈছিলা মই তোমাক বহুত ভাল পাওঁ বুলি, আৰু ময়ো কৈছিলোঁ ময়ো তোমাক বহুত ভাল পাওঁ বুলি, কিন্তু সেই ভালপোৱাবোৰ চব মিছা আছিল, মোৰ চকু খোল খুৱাই দিলে তোমাৰ মায়ে, মই এতিয়া গম পালোঁ মোৰ ভালপোৱাবোৰ যে মিছা আছিল বুলি। চোৱা চাইলি, ফালতু কৰি নাথাকিবা, মই তোমাক কৈছোঁ দেখোন মই তোমাক বহুত ভাল পাওঁ বুলি। ঠিক আছে, তুমি কৈছা নহয় তুমি মোক ভাল পোৱা বুলি, তেনেহ'লে মই পোৱা অপমানবোৰ তুমি সহ্য কৰিব পাৰিবানে? তোমাৰ মায়ে মোক যিখিনি কথা কৈছিলে তুমি মাক প্ৰশ্ন কৰিব পাৰিবানে? নোৱাৰা, তুমি কেতিয়াও নোৱাৰা তোমাৰ মাক প্ৰশ্ন কৰিবলৈ, কেৱল মোৰ ঘৰ ওপৰতহে তুমি শাসন কৰিব পাৰা। আৰু এটা কথা কৈ দিওঁ, তুমি বহুত ধনী ঘৰৰ ল'ৰা, তুমি বহুত ছোৱালী পাই যাবা, মোৰ দৰে হাজাৰজনী তোমাৰ লাইফত আহিব চোৱা সীমান্ত, কিন্তু মোৰ জীৱনত তেনেকুৱা কোনো নাহে, আৰু সেইটো কাৰণে মই তোমাৰ পৰা আঁতৰি আহিব বিচাৰিছোঁ, মোৰ নিজৰ লাইফটো ছাকচেছ কৰিব বিচাৰোঁ, ময়ো ধনী হ'ব বিচাৰোঁ, এইদৰে দুখীয়া হৈ থাকি বেলেগৰ অপমানৰ পাত্ৰ হ'ব নিবিচাৰোঁ। চাইলি, তুমিনো কিনো সৰু সৰু কথাত লাগি আছা, কৈছোঁ দেখোন মই তোমাক বহুত ভাল পাওঁ, আৰু মই মা দেউতাক বুজাম মই তোমাকে বিয়া পাতিম বুলি। যিখন ঘৰত বোৱাৰীৰ সন্মানে নাই সেইখন ঘৰলৈ মই বাৰু কিয় বিয়া সোমাই যাম পিছত আৰু মই কষ্ট পাবলৈ? তুমি তোমাৰ মা দেউতাক কেতিয়াও বুজাব নোৱাৰা সীমান্ত, তোমাৰ মাৰ কথাতে মই গম পালোঁ, তেওঁ যে মোৰ বিষয়ে কি ভাবে, মোৰ ঘৰখনৰ বিষয়ে কি ভাবে। যিখন ঘৰত মোৰ সন্মানে নাই সেইখন ঘৰত মোৰ ঘৰৰ সন্মান ক'ত থাকিব? মই যদি তোমালৈ বিয়াও হৈ যাওঁ নহয়, পিছত যদি তোমাৰ মায়ে মোক কিবা এটা কৈও নহয়, মই যদি তোমাক কওঁ তুমি কেতিয়াও মোৰ কথা বিশ্বাস নকৰিবা, তোমাৰ মাৰ ওপৰতে বিশ্বাস কৰিবা, তেতিয়া দুটা অপশ্যনৰ ভিতৰত মোক বাচা বা তোমাৰ মাক বাচা বুলি ক'লে তুমি তোমাৰ নিজৰ মাকে তুমি বাচিবা, সেইটো কাৰণে মই এতিয়া আঁতৰি যোৱা ভাল হ'ব তোমাৰ লাইফৰ পৰা। ঠিক আছে চাইলি, তুমিও যদি এইদৰে ভাবিছা তুমি মোৰ লাইফৰ পৰা আঁতৰি গ'লে তোমাৰ ভাল হ'ব বুলি, তেনেহ'লে ঠিক আছে যোৱা, তুমি মই তোমাক যাবলৈ দিছোঁ, আজিৰ পৰা কোনোদিন তোমাক আমনি নকৰোঁ আৰু মই। সেইষা শুনিবলৈ মই বাট চাই আছিলোঁ, ঠিক আছে দিয়া ভালকৈ থাকিবা আৰু, মোৰনো কিনো, মই লাইফত ছাকচেছ হ'বলৈ এতিয়া তোমাৰ পৰা আঁতৰি আহিছোঁ আৰু, তুমি তোমাৰ লাইফত বিয়া বাৰু পাতিবা আৰু দেই, মা দেউতাহঁতৰ কথা শুনিবা, কাৰণ তোমাৰ মা বহুত ভাল হয় নহয় তোমাৰ কাৰণে, মইহে বেয়া। চাইলি, মনে মনে থাকা, তোমাক মই শেষবাৰৰ বাবে কৈছোঁ, মোৰ মাৰ বিষয়ে তুমি এটা কথা বেয়াকৈ নক'বা, তুমি কি জানা তেওঁৰ বিষয়ে, তেওঁ যে মোক ইমান কষ্ট কৰি ডাঙৰ দীঘল কৰিছে। ঠিক আছে, হ'ব দিয়া, আজিৰ পৰা তেন্তে সকলো শেষ আৰু আমাৰ মাজত, মই আহিছোঁ। क्यों कोई पास है दूर है जानो ना मैं हूँ कहाँ पे ये दूरियाँ इन राहों की दूरियाँ। भगवान, तुम्ही मोर लगत बहुत भल खेल खेलिला और सीमंत मु किमान भल पाए मय भल कय कम पालो आरो आजि पा सीमंत नामर शब्द तो मोर जीवनर प्राय मय मुसि गेला ना लागे आरो मुख भल पुआ तुजि कैसे पता ना चला कि मैं तन प्यार कर दिया।
সব তুঝে পে মে কিন্না মর গে হো তুঝে কেসে পতা না চলা। চাইলি তোমাৰ আৰু মোৰ মাজত যি আছিলে আজি সকলো শেষ, আৰু আজিৰ পৰা মই মোৰ নিউ লাইফ ষ্টাৰ্ট কৰিম। তুমি মোক বুজি নাপালা, মোৰ ঘৰখনো বুজি নাপালা, মোৰ মা কেনেকুৱা তুমি বুজি নাপালা, মোৰ আগতে মোৰ মাৰ বিষয়ে তুমি ইমান বেয়া বেয়াকৈ ক'লা। তোমাৰ দৰে ছোৱালী এজনী মই বিয়া পতাতকৈ মোৰ পতাই ভাল হ'ব।